বৰ্ষবাহৰ মই মোৰ ঘৰ জামৰহাটৰ ওপৰপুৰি গাঁৱত মোৰ আজি খুব আনন্দিত হৈছোঁ। মোৰ অতি মৰম ল'ৰা ছোৱালী জোনৰ সাংবাদিক জোনৰ ভাইটি দিবাকৰ বৰা মোৰ ওচৰলৈ আহিলে। তেওঁ আহি মোক ক'ব খুজিছে যে বাইদেউ আপোনাৰ বাৰচৰীয়া প্ৰজেক্ট আপুনি এটি গীত ৰচনা কৰি আমাৰ ৰাইজৰ মাজলৈ দিলে, সেই সন্দৰ্ভত মই আপোনাৰ ওচৰলৈ আহিছোঁ। সেই কথাষাৰে তেওঁক মোক আচলতে বৰ আনন্দ দিছে আৰু মই ভালো পাইছোঁ ক'বলৈ পাই। আচলতে মই এইটোৱেই ক'ম যে এইবাৰ আমাৰ যিটি গীত মই ৰাইজৰ মাজলৈ উলিয়াই দিলোঁ, সেই গীতটোৰ আচলতে মোৰ ভাৱটো এনেকুৱা আহিল যে বিভিন্ন জনগোষ্ঠী আমাৰ ঐতিহ্যমণ্ডিত বাৰচৰীয়া ভাওনাৰ এইবাৰ যিটো বিশাল প্ৰস্তুতি, বিশেষকৈ আমাৰ চতুৰ সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাদেৱৰ যিটো মানে প্ৰচেষ্টা, তেখেতে যেনেধৰণে গোটেই জনগোষ্ঠীখিনি কাকোৱালি লৈ এইবাৰ এই বাৰচৰীয়াটো বিশালভাৱে প্ৰস্তুতি ল'লে, সেই প্ৰস্তুতিটোৰ আচলতে খুব অন্তৰত হৃদয়ংগম হ'ল আৰু খুব নিজকে এনেকুৱা লাগিল যেন আমিও কিবা এটা পাৰোঁ নেকি সেই বাৰচৰীয়া ভাওনাৰ মন্ত্ৰটোলৈ কিবা এটা দিবৰ খুব স্পৃহা আহিল। আৰু তেতিয়াই মই মনতে ভাবি সেই গীতটোকে জনজাতিৰ ওপৰত অকণমান লিখিবলৈ প্ৰয়াস কৰিলোঁ আৰু ৰাইজে যথেষ্ট ভাল পাইছোঁ বুলি এই মুহূৰ্তলৈকে কৈছে, নাজানো ভাল পালে ভালেই লাগিব। আমাৰ দিবাকৰ বৰাৰ যিটো চেনেল, ইউটিউব চেনেল, সেই চেনেলটো আপোনালোকে যাতে আদৰি লয় মৰমেৰে আৰু তেওঁক যাতে অকণ মৰম দি আৰু মোকো লগতে মৰম দি প্ৰায় মোৰ গীতভাগ যাতে লাইক কমেণ্টৰ শ্বেয়াৰ কৰিবলৈ আপোনালোকে নেপাহৰে, সকলোকে সেইটোৱে মই অনুৰোধ জনালোঁ। ধন্যবাদ।
যায়।